নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। লাখ লাখ কলেজীয়া ছাত্ৰ ছাত্ৰীলৈ হিমন্ত চৰকাৰে দিলে 1000কৈ টকা। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। লাখ লাখ কলেজীয়া ছাত্ৰ ছাত্ৰীলৈ 1000 টকা দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। প্ৰজ্ঞান ভাৰতীৰ অধীনত লাখ লাখ ছাত্ৰ ছাত্ৰীৰ একাউণ্টত দিয়া হ'ল 1000কৈ টকা। 3,54,341 গৰাকী ছাত্ৰ ছাত্ৰীক হিমন্ত চৰকাৰে দিলে 1000কৈ টকা। কিতাপ ক্ৰয় কৰিবলৈ কলেজীয়া শিক্ষাৰ্থীলৈ 1000 টকা দিলে একাউণ্টত। টকাৰ সদব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। লাখ লাখ কলেজীয়া ছাত্ৰ ছাত্ৰীলৈ 1000কৈ টকা দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। প্ৰজ্ঞান ভাৰতীৰ অধীনত লাখ লাখ ছাত্ৰ ছাত্ৰীৰ একাউণ্টত দিয়া হ'ল 1000কৈ টকা। 2 নম্বৰ খবৰটি হৈছে মাৰক গুলী মাৰক, মই নাযাওঁ। প্ৰতিবাদত বাধা দিবলৈ যোৱা আৰক্ষীৰ সন্মুখত বুকু পাতি থিয় হ'ল ৰিপুণ বৰা। মহাৰাষ্ট্ৰৰ ৰাজনীতিক লৈ তোলপাৰ সমগ্ৰ দেশ। ৰাজ্যখনৰ 40জনৰো অধিক বিধায়কৰ গুৱাহাটীত বাহৰ পাতি থকাৰ পিছত বুধবাৰে মুখ্যমন্ত্ৰীৰ বাসগৃহ এৰিবলৈ বাধ্য হৈ পৰিল উদ্ধৱ ঠাকৰে। কিন্তু শাসকীয় দলৰ বিধায়কৰ মাজত বিসম্বাদ কিয়? কোনে আৰু কিয় মহাৰাষ্ট্ৰৰ ত্ৰিদলীয় চৰকাৰ ভংগ কৰাৰ চেষ্টা চলাইছে, তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ। ৰাজনীতিত বিধায়ক ক্ৰয় বিক্ৰয় নতুন নহয়। ধন বলবাহু বল ক্ষমতাৰ বলেৰে বিধায়কক প্ৰলোভিত কৰি ইয়াৰ পূৰ্বেও ৰাজস্থান আৰু মধ্যপ্ৰদেশত চৰকাৰ ভংগ কৰা হৈছিল। সেইবাবে মহাৰাষ্ট্ৰতো একেই পন্থা বিজেপিয়ে অৱলম্বন কৰাৰ অভিযোগ তুলিছে বিৰোধীয়ে। হৰ্চ ৰাইডিং আৰু গুৱাহাটীৰ বিলাসী হোটেলত মহাৰাষ্ট্ৰৰ বিসম্বাদী বিধায়কক আতিথ্য প্ৰদানক লৈ সৰব হৈ পৰিছে ৰাজ্যৰ বিৰোধী দলসমূহ। শেহতীয়াকৈ অসমত আত্মপ্ৰকাশ কৰা তৃণমূল কংগ্ৰেছেও ইয়াৰ বিৰুদ্ধে নামি পৰিছে প্ৰতিবাদত। তৃণমূল কংগ্ৰেছত প্ৰদেশ সভাপতি ৰিপুণ বৰাই বৃহস্পতিবাৰে অন্য তৃণমূল নেতাকৰ্মীক লগত লৈ সাব্যস্ত কৰে প্ৰতিবাদ। এই প্ৰতিবাদত বাধা প্ৰদান কৰিবলৈ চেষ্টা কৰা আৰক্ষীৰ ওপৰতো খৰ্গহস্ত হৈ পৰে ৰিপুণ বৰা। ৰিপুণ বৰাই কৈছে, মাৰক গুলী মাৰক, কিন্তু মই নাযাওঁ বুলি আৰক্ষীৰ সন্মুখত হুংকাৰ দি হৰ্চ ৰাইডিং আৰু বিসম্বাদী বিধায়ক অসমৰ বিজেপি চৰকাৰে প্ৰদান কৰা আতিথ্যৰ বিৰুদ্ধে বিক্ষোভ ব্যক্ত কৰে ৰিপুণ বৰাই। তেওঁক বাধা দিবলৈ চেষ্টা কৰা আৰক্ষীৰ সন্মুখত আমাৰ কোনো গণতান্ত্ৰিক অধিকাৰ নাই নেকি বুলিও ক্ষোভ উজাৰে। দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে আগুৱাই দিয়া হৈছে বিদ্যালয়ৰ গৰমৰ বন্ধ, জনালে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। বান পৰিস্থিতিৰ বাবে এইবাৰ আগুৱাই দিয়া হৈছে বিদ্যালয়সমূহৰ গৰমৰ বন্ধ। 25 জুনৰ পৰা 25 জুলাইলৈ গৰমৰ বন্ধ দিয়া হৈছে। মহাবিদ্যালয়ৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই, এই কথা জনালে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। গুণোৎসৱক লৈ শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, গুণোৎসৱৰ ফলাফল এতিয়া ঘোষণা কৰিবলৈ বাকী আছে। বানপানী হোৱাৰ বাবে কিছুমান জিলাত গুণোৎসৱ অনুষ্ঠিত কৰিব পৰা নাই, কিন্তু তাতো কিছুদিনৰ পিছত হ'লেও গুণোৎসৱ আৰম্ভ হ'ব। পূৰ্বতকৈ এইবাৰ সোনকালে হ'ব গুণোৎসৱ। নৱেম্বৰ মাহত গুণোৎসৱ আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰা হৈছে বুলিও সংবাদ মাধ্যমৰ আগত সদৰি কৰে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। শিক্ষকক আন কামত জড়িত কৰা সন্দৰ্ভত ৰণোজ পেগুৱে কয়, সকলো চৰকাৰী কামেই সকলো চৰকাৰী কৰ্মচাৰীয়ে কৰিব লাগে। নিৰ্বাচন অম্বুবাচী মেলাত শিক্ষক জড়িত হোৱাটোত কিহৰ বাবে ইমান হাল্লা হৈছে? বহু প্ৰধান শিক্ষকে যে ঘৰত কিবা অনুষ্ঠান থাকিলেই বিদ্যালয় বন্ধ দিয়ে, সেইবোৰত কিয় হাল্লা নহয়? অন্য কামত জড়িত হৈ থকা শিক্ষকৰ তালিকা প্ৰস্তুত হৈ আছে, সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মন্তব্য প্ৰকাশ কৰিছে। শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, প্ৰথম পৰ্যায়ত সকলো শিক্ষকক স্ক্ৰিনিং কৰি থকা হৈছে। প্ৰথম LIC এজেণ্টৰ তালিকা ৰাজহুৱা হৈছে, আগলৈ আৰু কৰা হ'ব। নিয়মৰ বিৰুদ্ধে যোৱাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ। 4 নম্বৰ খবৰটি হৈছে গুৱাহাটীত গছত উঠিল 4চকীয়া বাহন। নিয়ন্ত্ৰণ হেৰুৱাই বহু দূৰলৈ উফৰি গৈ গছত পৰিল 4চকীয়া বাহন। ইমানে ভয়ংকৰ দুৰ্ঘটনা, গছত উঠিল বাহন। গুৱাহাটীৰ 6 মাইলত ভয়ানক দুৰ্ঘটনা সংঘটিত হৈছে। গণেশগুৰিৰ পৰা খানাপাৰা অভিমুখে গৈ থকা অৱস্থাত দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনা কোনো হতাহত হোৱা নাই। দুৰ্ঘটনাৰ পিছতে পলায়ন কৰে চালক।
নিয়ন্ত্ৰণ হেৰুৱাই বহু দূৰলৈ উফৰি গৈ গছত পৰিল চাৰিচকীয়া বাহন। এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত। 5 নম্বৰ খবৰটি হৈছে বানৰ মাজতে অঘটন। উন্মুক্ত ট্ৰেন্সফৰ্মাৰ সমীপৰ পানী স্পৰ্শ কৰি শিক্ষকৰ মৃত্যু। এক শোকাবহ ঘটনা সংঘটিত হৈছে। প্ৰাতঃভ্ৰমণলৈ ওলাই গৈ কৰুণ মৃত্যুক সাৱটিলে এগৰাকী টেট শিক্ষকে। উন্মুক্ত ট্ৰেন্সফৰ্মাৰ সমীপৰ পানী স্পৰ্শ কৰি প্ৰাণ হেৰুৱাই এগৰাকী শিক্ষকে। বৰক্ষেত্ৰীৰ ঘোঁৰাঠালত সংঘটিত হৈছে এই কৰুণ ঘটনা। বিদ্যুৎ বিভাগৰ মৰণ ফান্দত পৰি মৃত্যু হয় ভৱেশ দাস নামৰ শিক্ষকজনৰ। বৰপেটাৰ মন্দিয়াৰ গুৰলা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক আছিল ভৱেশ দাস। এটি এবছৰীয়া সন্তানৰো পিতৃ আছিল ভৱেশ দাস। ভৱেশ দাসৰ অকাল মৃত্যুত এতিয়া কান্দোনৰ ৰোল উঠিছে পৰিয়ালত। অমায়িক শিক্ষক ভৱেশ দাসৰ মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে ঘোঁৰাঠাল গাঁও। 6 নম্বৰ খবৰটি হৈছে আকাশমাৰ্গেৰে শিলচৰৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিলচৰত এয়াৰড্ৰপ কৰা হয় খাদ্য সামগ্ৰী আৰু অত্যাৱশ্যকীয় সামগ্ৰীৰ। বানপীড়িত শিলচৰৰ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সাংসদ ৰাজদীপ ৰয়, উপায়ুক্ত SP ৰ সৈতে আকাশমাৰ্গেৰে পৰিস্থিতি পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছত ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি লোকসকলৰ সৈতে বাৰ্তালাপ কৰিব বুলিও কয় মুখ্যমন্ত্ৰীয়ে। লগতে সাহায্য প্ৰচেষ্টা ত্বৰান্বিত কৰাৰ বাবে কাছাৰ জিলা প্ৰশাসনৰ সৈতে পৰিস্থিতি পৰ্যালোচনা কৰিম বুলিও টুইটাৰ যোগে মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। খাদ্য সামগ্ৰী, পানীৰ বটল আৰু অত্যাৱশ্যকীয় সামগ্ৰী থকা পেকেটবোৰ আজি হেলিকপ্টাৰেৰে বানপীড়িত শিলচৰত এয়াৰড্ৰপ কৰা হয়। নিয়মীয়া সকাহৰ উপৰিও আগন্তুক দিনবোৰত আবদ্ধ লোকসকলৰ বাবে এনেধৰণৰ এয়াৰড্ৰপিং অব্যাহত ৰখাৰ পৰিকল্পনা কৰাৰ কথা অৱগত কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ব্ৰহ্মপুত্ৰত বৃহৎ অঘটন, নাও ডুবি 4জন সন্ধানহীন হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। ব্ৰহ্মপুত্ৰত বৃহৎ অঘটন, নাও ডুবি 4জন সন্ধানহীন হৈছে। ডিব্ৰুগড় জিলাৰ চাবুৱাৰ ব্ৰহ্মপুত্ৰত নাও ডুবি 4জন লোক সন্ধানহীন হৈ পৰে। এই শোকাবহ ঘটনা আজি ডিব্ৰুগড়ৰ চাবুৱাৰ ৰোহমৰীয়া বালিজানৰ ওচৰত সংঘটিত হৈছে। ব্ৰহ্মপুত্ৰ নদীত কমেও 4জন লোক সন্ধানহীন হৈছে। জানিব পৰা মতে দুৰ্ঘটনাটোৰ সময়ত নাওখনত 9জন লোক আছিল। কিন্তু নাওখন ডুবিবলৈ ধৰাৰ লগে লগে কেউজনে নাওখনৰ পৰা জঁপিয়াই সাঁতুৰি আহি কোনোমতে পাৰ যায়। 9গৰাকী লোকে মহামাৰীৰ পৰা বালিজানলৈ এখন টুলুঙা নাও লৈ ভৰা ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ চেষ্টা কৰিছিল। কিন্তু মাজভাগতে নদীৰ সোঁতত নাওখন ডুবি যায়। বৰ্তমানে সন্ধানহীন লোককেইজনৰ উদ্ধাৰ কাৰ্য চলি আছে। সন্ধানহীন হোৱা লোককেইজন চাবুৱাৰ শংকৰ যাদৱ, ৰোহমৰীয়াৰ চুনুকু কুৰ্মী, ৰোহমৰীয়া বাৰা টিকুচৰ ধমেন দাস আৰু মোহমৰাৰ কিষাণ যাদৱ বুলি চিনাক্ত কৰা হৈছে। উল্লেখযোগ্য যে অঞ্চলটোত নেৰানেপেৰা বৰষুণ আৰু বিভিন্ন বান্ধে অতিৰিক্ত পানী এৰি দিয়াৰ ফলত নদীসমূহৰ পানীৰ স্তৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে ঢলাশটীয়া দলঙৰ খুঁটাত ফাট। ঢলাশটীয়া দলঙৰ 182 নম্বৰৰ খুঁটাত ফাট মেলা দেখা গৈছে। ঢলাশটীয়া দলঙত ফাট মেলা ঘটনাক কেন্দ্ৰ কৰি আতংকিত হৈ পৰিছে জনসাধাৰণ। দুদিনৰ ভিতৰতে মেৰামতি সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি অভিযন্তাৰ। ঢলাশটীয়া সংযোগী ডক্টৰ ভূপেন হাজৰিকা সেতুত ফাট মেলা দেখা গৈছে। দলংখনৰ 182 নম্বৰৰ খুঁটাটোত ফাট মেলা পৰিলক্ষিত হৈছে। ঢলাশটীয়া দলঙৰ শদিয়া প্ৰান্তত ঘাইপথ আৰু দলঙৰ মূল প্লেটৰ সংযোগস্থলতেই হৈছে এই অঘটন। দলংখনত ফাট মেলাৰ খবৰ লাভ কৰাৰ লগে লগেই কলকাতাৰ পৰা বিশেষজ্ঞৰ দল আহি পৰ্যবেক্ষণ কৰি ফাটটোৰ মেৰামতিৰ কাম আৰম্ভ কৰে। ঢলাশটীয়া দলঙত ফাট মেলা ঘটনা কেন্দ্ৰ কৰি আতংকিত হৈ পৰিছে জনসাধাৰণ। ইতিমধ্যে প্ৰায় 50% মেৰামতি সম্পূৰ্ণ হৈছে দলংখনৰ ফাটটোৰ। বিভাগীয় অভিযন্তাই জনোৱা মতে নিয়মীয়াভাৱে এই দলঙৰ পৰিদৰ্শনৰ কাম চলি থাকে আৰু যি বিসংগতি দেখা দিছে সেয়া দুদিনৰ ভিতৰতে সম্পূৰ্ণ কৰিব পৰা হ'ব। সংযোগ প্লেটখনত কিছু ফাট মেলাৰ পাছতেই তলৰ খুঁটাটোলৈ এই ফাট সম্প্ৰসাৰিত হয় বুলি অভিযন্তাগৰাকীয়ে জনাইছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে ডিঙিৰেপি সন্যাসীক হত্যা কৰা হৈছে। মন্দিৰৰ চৌহদত মৃতদেহ উদ্ধাৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। উত্তৰ প্ৰদেশৰ ইটাৱা জিলাৰ চাইফাই অঞ্চলৰ এটা মন্দিৰৰ চৌহদত বৃহস্পতিবাৰে এজন সন্যাসীৰ মৃতদেহ উদ্ধাৰ হোৱা কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। চাইফাই থানা এলেকাত অৱস্থিত বৰাউলি কলা গাঁৱৰ সমীপত মন্দিৰ কমপ্লেক্সৰ এটা জুপুৰিত বাস কৰা সাধু ৰামজী 55 বছৰ লোকজনক
কোনো অচিনাক্ত দুৰ্বৃত্তই 22-23 জনৰ মাজনিশা ডিঙি ৰেপি হত্যা কৰে। আজি ৰাতিপুৱা উদ্ধাৰ হৈছে সন্যাসীগৰাকীৰ মৃতদেহটো। আৰক্ষীৰ তৰফৰ পৰা এই তথ্য প্ৰকাশ কৰা হয়। আৰক্ষীয়ে লগতে কয় যে ৰামজীয়ে বিগত কেইবাবছৰো ধৰি মন্দিৰত পূজা কৰি আহিছে। সূত্ৰই জনোৱা মতে হত্যাকাণ্ডৰ ঘটনা বুলি উল্লেখ কৰি আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ